নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, মই পলাশ আৰু তোমালোক সকলোকে মোৰ ইউটিউব চেনেললৈ আন্তৰিক স্বাগতম জনাইছোঁ। ছাত্ৰ ছাত্ৰীসকল, আজিৰ আমি এইটো ভিডিঅ'ত ডিছকাশ্যন কৰিম ক্লাছ নাইনৰ ইংৰাজী কিতাপৰ দ্য ৰোড নট টেকেন নামৰ যিটো পইম, পইমটোৰ আছামিজ ছামাৰীৰ ওপৰত আজিৰ এইটো ভিডিঅ'ত আমি ডিছকাশ্যন কৰিম। গতিকে ছাত্ৰ ছাত্ৰীসকল, তোমালোকে যদি ক্লাছ নাইনত পঢ়ি আছা তেনেহ'লে আজিৰ এইটো ভিডিঅ' তোমালোকে এণ্ডলৈকে চাই থাকিবা। আজিৰ এইটো ক্লাছত তোমালোকে দ্য ৰোড নট টেকেন নামৰ যিটো পইম আছে তোমালোকৰ, এই পইমটোৰ সম্পূৰ্ণ ক্লিয়াৰ হৈ যাব। এইটো ক্লাছত তোমালোকৰ এইটো যিটো পইম দ্য ৰোড নট টেকেন, এই পইমটো সম্পূৰ্ণ ক্লিয়াৰ হৈ যাব। গতিকে ছাত্ৰ ছাত্ৰীসকল, ভিডিঅ'টো এণ্ডলৈকে নিশ্চয়কৈ চাই থাকিবা। ছাত্ৰ ছাত্ৰীসকল, ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে তোমালোকৰ দ্য ৰোড নট টেকেন নামৰ যিটো পইম, পইমটোৰ ৰাইটাৰ কোন? পইমটোৰ ৰাইটাৰ হৈছে ৰবাৰ্ট ফ্ৰষ্ট। তোমালোকে কিতাপখনত মন কৰিবা, লিখা আছে ৰবাৰ্ট ফ্ৰষ্ট নামৰ এজন ব্যক্তিয়ে এই যিটো পইমটো লিখিছে, ঠিক আছে? আৰু ছাত্ৰ ছাত্ৰীসকল, এই যিটো পইমটো ট'টেলি আমাৰ লাইফৰ লগত ৰিলেট কৰে। আমি কেতিয়াবা আমাৰ লাইফত এনেকুৱা কিছুমান ছিটুৱেশ্যনত আহি পৰোঁ যি ছিটুৱেশ্যনত নেকি আমি কোনটো ডিচিশ্যন ল'লে আমাৰ ভাল হ'ব, কোনটো ডিচিশ্যন ল'লে আমাৰ বেয়া হ'ব, সেই কথাবিলাক চিন্তা কৰিবৰ কাৰণে আমি এটা পূৰা দুধুৰ মধুৰ অৱস্থাত আহি পৰোঁ, নহয় জানো? গতিকে এই যিটো পইম, এই পইমটোৰ জৰিয়তে ৰবাৰ্ট ফ্ৰষ্টে আমাক তেওঁৰ যি দৃষ্টিভংগী, তেওঁৰ যি আদৰ্শ, সেই আদৰ্শকে আমাক দেখাইছে, ঠিক আছে? মানে ট'টেলি আমাৰ লাইফৰ লগতে ৰিলেট কৰে। মই যেতিয়া পইমটো পঢ়াই যাম তোমালোকক, তেতিয়া তোমালোকে বুজি পাবা, ঠিক আছে? অ'কে, প্ৰথম পেৰেগ্ৰাফটো মন কৰা। টু ৰোড ডাইভাৰ্জ ইন এ য়েল্ল' ওড এণ্ড চৰি আই কুড নট ট্ৰেভেল বট এণ্ড বি ওৱান ট্ৰেভেলাৰ লং আই ষ্টুড এণ্ড লক ডাউন ওৱান এজ ফাৰ এজ আই কুড টু ৱেৰ ইট বেণ্ট ইন দ্য আণ্ডাৰ গ্ৰ'থ। ছেকেণ্ড পেৰেগ্ৰাফটো মন কৰা। Then took the other, just as fair, and having perhaps the better claim, because it was grassy and wanted wear, throw as for that the passing there had warned them really about the same, and both that morning equally lay, in lips no step had trodden black, oh, I kept the fast for another day, yet knowing how way leads on to way, I doubt if I should ever come back. I shall be telling this with a sigh. Somewhere as and as hence, two roads diverged in a wood, and I took the one less traveled by, and that has made all the ডিফাৰেঞ্চ। পইমটোৰ ৰাইটাৰ হৈছে ৰবাৰ্ট ফ্ৰষ্ট। ছাত্ৰ ছাত্ৰীসকল, এতিয়া আমি ডিছকাশ্যন কৰিম এই পইমটোৰ আচল ভাৱ অৰ্থ, আচলতে এনেও দ্য ৰোড নট টেকেন নামৰ যিটো পইমটো এনেও কি বুজাইছে। গতিকে ছাত্ৰ ছাত্ৰীসকল, এই দেখোন মই তোমালোকক যিখিনি কথা ক'ম তোমালোকে মনোযোগসহ শুনিবা, তেতিয়াহে তোমালোকে ভালদৰে বুজি পাবা। অ'কে ছাত্ৰ ছাত্ৰীসকল, কবিতাটোত কবিয়ে কৈছে যে কি, কবিয়ে হাবি এখনত, মানে এখন অৰণ্যত ৰাস্তা এটা দুফাল হোৱা দেখা পালে, আৰু তেওঁ কৈছে যে কি, তেওঁ একে সময়তে দুয়োটা পথেৰে খোজ কাঢ়িব নোৱাৰে। এণ্ড চৰি আই কুড নট ট্ৰেভেল বট, কবিয়ে কৈছে যে কি, মই দুয়োটা ৰাস্তাৰে মই খোজ কাঢ়িব নোৱাৰোঁ। তোমালোকেও যদি এটা ৰাস্তাইদি ৰাস্তাৰ ওপৰেদি গৈ থাকা, তাৰ পৰা এটা তিনিআলি পোৱা, তিনিআলিটো পোৱাৰ পাছত ৰাস্তাটো তাতো পৃথক হৈ যায় ন, তেতিয়া তোমালোকে কোনটো ৰাস্তাই যাবা, তেতিয়া তোমালোকৰ ওপৰত ডিপেণ্ড কৰা। আৰু তোমালোকেতো দুইটা ৰাস্তাতে খোজকাঢ়িব নোৱাৰা। তাকে কৈছে যে কি কবিয়ে, কবিয়ে এখন ৰাস্তাত এটা, চৰি, কবিয়ে মানে এখন হাবিত, এখন জংঘলত এটা ৰাস্তা দুফাল হোৱা দেখা পালে, আৰু তেওঁ একে সময়তে দুয়োটা পথেৰে খোজকাঢ়িব নোৱাৰে, ঠিক আছে? আৰু তেওঁ কৈছে যে কি, তেওঁ খুব দুখিত হ'ল, কাৰণ তেওঁ এটা বাট এৰিব লাগিব, ঠিক আছে? এণ্ড চৰি আই কুড নট ট্ৰেভেল বট, ঠিক আছে? এতিয়া ছাত্ৰ ছাত্ৰীসকল, এইটো তোমালোকে নিজৰ লাইফৰ লগতে ৰিলেট কৰা। তোমালোকৰ লাইফত যেতিয়া নেকি তোমালোকে যেতিয়া নেকি এটা ডিচিশ্যন ল'বলৈ লোৱাৰ সময় তোমালোকৰ লাইফত আহি পৰে, তেতিয়া তোমালোকে ভাবিবলগীয়া হয় যে কি, মই কোনটো ডিচিশ্যন ল'ব লাগিব। তোমালোকে দুটা ডিচিশ্যন দেখা পাবা তোমালোকৰ লাইফত, এতিয়া তোমালোকে কোনটো ডিচিশ্যন ল'বা সেইটো তোমালোকৰ ওপৰতহে ডিপেণ্ড কৰে, নহয় জানো? আৰু সেই দুয়োটা ডিচিশ্যনতে তোমালোকেতো একেটা সময়তে খোজকাঢ়িব নোৱাৰা, মানে দুয়োটা ডিচিশ্যন তোমালোকে লৈ পিনে লাইফত চলিব পাৰিবা জানো, নোৱাৰা। তোমালোকে কেৱলমাত্ৰ এটাই ডিচিশ্যন ল'ব লাগিব, ঠিক আছে? আৰু কবিয়ে তাৰপিছত কৈছে যে কি, তেওঁ সিদ্ধান্ত ল'বলৈ কিছু পৰ ৰৈ গ'ল, মানে তেওঁ যে কোনটো ৰাস্তাই যাব, কোনটো ৰাস্তাই নাযাব, সেই যিটো সিদ্ধান্ত, সেই যিটো ডিচিশ্যনটো ল'বৰ কাৰণে তেওঁ কিছু পৰ থমকি গ'ল, কিছু পৰ ৰৈ গ'ল।
আৰু তেওঁ যিমান দূৰলৈ চাব পাৰে তেওঁ সিমান দূৰলৈকে চালে। তাৰপিছত কৈছে যে কি এটা ৰাস্তা গছৰ তলেদি ভাঁজ লাগি যোৱা তেওঁ দেখা পালে। মানে কবিয়ে কি দেখা পালে, তাৰপিছত এটা ৰাস্তা গছৰ তলেদি ভাঁজ লাগি যোৱা যেন দেখা পালে আৰু তেওঁ সিটো পথ বাছি ল'লে, কাৰণ সেইটো তেওঁৰ বাবে বেছি ভাল যেন লাগিছিল, কাৰণ ই আছিল বেছি সজীৱ। ছাত্ৰ ছাত্ৰীসকল, কবিয়ে তাৰপিছত কৈছে যিহেতু কবিয়ে দুটা ৰাস্তা দেখিছিলে, ঠিক আছে, কবিয়ে তেওঁৰ জীৱনত কি দেখিছিলে, কবিয়ে তেওঁ দুটা ৰাস্তা দেখিছিলে। এতিয়া কবিয়ে কোনটো ৰাস্তা বাছি ল'লে বুলি কৈছে, ইয়াত কবিয়ে ৰাস্তা এটাৰ মানে ৰাস্তা এটা গছৰ তলেদি ভাঁজ হৈ যোৱা যেন দেখিবলৈ পালে, আৰু কাৰণ আৰু সেইটো কাৰণে কবিয়ে সেইটো ৰাস্তা বাছি ল'লে, কাৰণ সেই ৰাস্তাটো অতি বেছি সজীৱ আছিল, ঠিক আছে, অ'কে। তেওঁ জানিছিল যে তেওঁ খোজকঢ়াৰ পিছত ইয়াৰ সজীৱতা নষ্ট হ'ব, ঠিক আছে, আৰু তেওঁ বুজি পাইছিল যে তেওঁ যদি সেই ৰাস্তাটোৰ ওপৰেদি খোজকাঢ়ি যায় তেনেহ'লে সেই ৰাস্তাটোৰ যি সজীৱতা, সজীৱতা মানে কি বুজি পাইছেনে, মানে ৰাস্তাটোৰ যি গুণ, ৰাস্তাটোৰ যি মানে তোমালোকে মন কৰা, এডোখৰ বালি, এডোখৰ বালি অঞ্চলত তোমালোকে যদি খোজকাঢ়া তেনেহ'লে সেই বালিখিনি যিমান ধুনীয়াকৈ প্লেন হৈ পিনে ইকুৱেল হৈ পিনে নৈ কিনাৰত হওক নতুবা সাগৰ কিনাৰত পৰি থাকে, তোমালোকে যদি খোজকাঢ়া তাত তোমালোকৰ ভৰিৰ ষ্টেপটো পৰি যাব, এটা চিন পৰিব। ৱেল, বুজি পাইছা? আৰু সেইটোকে কৈছে যে কি কবিয়ে তেওঁ খোজকঢ়াৰ লগে লগে বুজি পাইছিল যে কি সেই তেওঁ খোজটো কঢ়াৰ লগে লগে, সেই ৰাস্তাটো যোৱাৰ লগে লগে সেই ৰাস্তাটোৰ যি সজীৱতা, সেই সজীৱতা বিনষ্ট হ'ব, মানে সজীৱতা নষ্ট হ'ব, ঠিক আছে। আৰু তেওঁ পুনৰ ঘূৰি অহাৰ বিষয়ে তেওঁৰ মনত সন্দেহো উপজিছিল, ঠিক আছে, তেওঁ ভাবিছিল যে কি মই যদি এই ৰাস্তাটোত খোজকাঢ়ো তেনেহ'লে এই ৰাস্তাটোৰ যি সজীৱতা, এই সজীৱতাটো নষ্ট হ'ব, গতিকে মই পুনৰ ঘূৰি যাওঁ নেকি, মানে তেওঁ ঘূৰি অহাৰো তেওঁৰ মনত সন্দেহ উপজিছিল, মানে জন্মিছিল, ঠিক আছে, অ'কে। তাৰপিছত কবিয়ে কৈছে যে কি পৰৱৰ্তী যুগত তেওঁ ক'ব যে তেওঁ কম চলা বাটটো লৈছিল আৰু এই ঘটনাই তেওঁ জীৱনলৈ পৰিৱৰ্তন কঢ়িয়াই আনিলে। তাৰমানে ছাত্ৰ ছাত্ৰীসকল, ইয়াৰ দ্বাৰা কি বুজাই আছে চোৱা, কবিয়ে তেওঁৰ জীৱনৰ কথা কৈছে, কবিয়ে তেওঁৰ জীৱনৰ কথা কৈছে, জীৱনত তেওঁ দুটা জীৱনটোত তেওঁ যেতিয়া এটা ডিচিশ্যন মানে এটা সিদ্ধান্ত লোৱাৰ এটা এটা ফ্ৰেজত এটা সময়ত আহি পৰিলে, তেতিয়া তেওঁ দুটা ডিচিশ্যন পায়। প্ৰত্যেক মানুহেৰে, প্ৰত্যেক ব্যক্তিৰে জীৱনত দুটা ডিচিশ্যন ল'ব পাৰে। তোমালোকক যদি আজি মায়ে কয় যে তোমাৰ ভাই শুন, তই মোবাইলটো নিতিপিকিবি, তই মোবাইলটো চলাই নাথাকিবি, মোবাইলটো বেছিকৈ ইউজ নকৰিবি, তেতিয়া তোমালোকৰ ওচৰত দুটা ইয়াত তোমালোকে সিদ্ধান্ত ল'ব পাৰিবা। ফাৰ্ষ্টটো হৈছে তোমালোকে মোবাইলটো নিটিপা, টিপিবই নালাগিব মোবাইলটো তোমালোকে। ছেকেণ্ডটো হৈছে তোমালোকে মাৰ কথা অৱমাননা কৰি তোমালোকে মোবাইলটো টিপিবা। তাত তোমালোকৰ দুটা চিটুৱেশ্যন আহি পৰিছে, নহয় জানো? কেৱলমাত্ৰ এইটো বুলিয়ে নহয়, হিউমেন লাইফত মানুহৰ যি জীৱনত এনেকুৱা কিছুমান ষ্টেজ আহি পৰে যিটো ষ্টেজত নেকি এটা ৰাইট ডিচিশ্যন ল'বৰ কাৰণে ভুল, মানে এটা ৰাইট ডিচিশ্যন ল'বৰ কাৰণে আমাৰ মানে আমি দৃষ্টিহীন হৈ যাওঁ, ঠিক আছে। কবিয়ে এই পইমটোৰ দ্বাৰা আমাক তাকেই বুজাইছে। আৰু কবিয়ে কৈছে যে কি তেওঁ একেটা সময়তে দুটা ডিচিশ্যন ল'ব নোৱাৰে আৰু সেইটো কাৰণে তেওঁ খুব দুখিত, কাৰণ তেওঁ এটা ডিচিশ্যন এৰিব লাগিব, কাৰণ তেওঁ এটা বাট এৰিব লাগিব, বুজি পাইছে? আৰু ছাত্ৰ ছাত্ৰীসকল, তাৰপিছত কবিয়ে কৈছে যে কি তেওঁ এটা ৰাস্তা বাছি ল'লে, যিটো ৰাস্তা নেকি খুব সজীৱ, যিটো ৰাস্তা নেকি খুব গ্ৰেছি আৰু ৱেণ্টেড ৱেৰৰ হয়। তাৰমানে ছাত্ৰ ছাত্ৰীসকল, ইয়াৰ দ্বাৰা কি বুজাব খুজিছে, ইয়াৰ দ্বাৰা একো বুজাব খোজোৱা নাই, মানে ৰাস্তাটো যেন প্লাষ্টাৰ কৰা, ৰাস্তাটো যে টাইলছ লগোৱা আছে সেইটো কথা বুজাব বিচৰা নাই। মানে কবিয়ে সেইটো ৰাস্তা এইটো কাৰণে বাছি ল'লে কাৰণ সেই ৰাস্তাটো হৈছে সুগম, সেই ৰাস্তাটোৱে যদি যায় কবিৰ জীৱনটো জীৱনত তেওঁ ভাল ফলাফল লাভ কৰিব, সেই ৰাস্তাটোৱেদি যদি যায় তেনেহ'লে কবিয়ে জীৱনত ভাল ফলাফল লাভ কৰাৰ উপৰিও তেওঁৰ উপকাৰ হ'ব, তেওঁ জীৱনটো তেওঁ ভাল হ'ব, বুজি পাইছা? মানে সেইটো তেওঁৰ কাৰণে উপযোগী হয়, মানে সেইটো এটা ৰাইট ডিচিশ্যন হয়, গম পাইছা? সেইটোকে কোৱা হৈছে যে কি ৰাস্তাটো সজীৱ আছিলে। ইয়াৰ দ্বাৰা একো বুজাব বিচৰা নাই নাই যে কি ৰাস্তাটো প্লাষ্টাৰ কৰা, ৰাস্তাটোৰ ওপৰত টাইলছ লগোৱা, এইবিলাক কথা বুজাব বিচৰা নাই, গতিকে ঠিক আছে, তোমালোকে এইবিলাক কথা মিছআণ্ডাৰষ্টেণ্ডিঙত নাথাকিবা, ঠিক আছে। মানে কবিতা এনেকুৱা এটা বস্তু যি যাৰ নেকি ভাৱ অৰ্থটো বুজি পোৱাটোহে আচলতে মেটাৰ কৰে, অ'কে ছাত্ৰ ছাত্ৰীসকল, আই থিংক তোমালোকে ইমান দেখলৈকে বুজিলা, অ'কে। তাৰ পিছৰ দেশত যদি আমি নিজৰ লাইফৰ লগত ৰিলেট কৰিবলৈ যাওঁ তেনেহ'লে ইয়াৰ দ্বাৰা এইটো বুজাব বিচৰা গৈছে যে কি হয় কবিয়ে সেই ৰাস্তাটো বিচাৰ
ট্ৰেক কৰিলে, মানে সেই ৰাস্তাটো ওপৰেদি গৈ যাবলৈ বিচাৰিছে, যিটো ৰাস্তাই নেকি তেওঁক এটা এটা সুন্দৰ জীৱন দিব, ঠিক আছে, যিটো ৰাস্তা নেকি বহুত সজীৱ। আৰু তেওঁ বুজি পাইছে যে কি, সেই ৰাস্তাটোৰ ওপৰেদি চলাৰ লগে লগেই সেই ৰাস্তাটোৰ যি সজীৱতা, সেই সজীৱতা বিনষ্ট হ'ব, মানে সেই সজীৱতা নাইকিয়া হৈ যাব। মই তোমালোকক অলপ আগতে বালিৰ এক্সাম্পলটো দি আহিছোঁ অলৰেডি, নহয় জানো? গতিকে ছাত্ৰ ছাত্ৰীসকল, তেওঁ সন্দেহো উপজিছিলে। তোমালোকক যদি এতিয়া মায়ে কয় যে ভালদৰে পঢ়া শুনা কৰ, এতিয়া ভালদৰে পঢ়া শুনা কৰিবলৈ যাওঁতে কষ্ট কৰিবলগীয়া, তোমালোকে কষ্ট কৰিবলগীয়া হ'ব। এতিয়া কষ্ট কৰিবলৈ হ'লে হয় তোমালোকে এইটো বুজি পাইছা যে এই ৰাস্তাটোৱেদি যদি যাওঁ আমাৰ উপকাৰ হ'ব, কিন্তু তোমালোকৰ আকৌ ভয় লাগিছে যে মই পাৰিম জানো, ঠিক আছে। কবিয়ে সেইটোকে কৈছে যে কি, তেওঁ পুনৰ আকৌ ঘূৰি অহাৰ বিষয়ত তেওঁৰ মনত সন্দেহো উপজিছিল, বুজি পাইছা? আৰু তেওঁ পিছত কৈছে যে কি, পৰৱৰ্তী যুগত তেওঁ ক'ব যে তেওঁ যিটো বাট ল'লে, মানে পৰৱৰ্তী কালত তেওঁ এইটো কথা ক'ব যে কি, তেওঁ যিটো বাট ল'লে, তেওঁ যিটো সিদ্ধান্ত ল'লে, তেওঁ যিটো ডিচিশ্যন ল'লে, সেই ডিচিশ্যনটোৱে তেওঁ জীৱনলৈ পৰিৱৰ্তন কঢ়িয়াই আনিব, যি পৰিৱৰ্তনে নেকি তেওঁৰ লাইফটো আজিৰ পৰা 10 বছৰ পিছত, 5 বছৰ পিছত কেনেকুৱা হ'ব, সেইটো কথা মেটাৰ কৰিব, বুজি পালা? যদি সেইটো কথাকে তোমালোকে যদি নিজৰ লাইফত ৰিলেট কৰিব বিচৰা, তেনেহ'লে এনেকুৱা ধৰণে ৰিলেট কৰিব পাৰা, যদি তোমালোকে বৰ্তমান ভালদৰে পঢ়া শুনা কৰা, তেনেহ'লে আজিৰ পৰা 5 বছৰ পিছত, 10 বছৰ পিছত তোমালোকে ভাল এটা ৰিজাল্ট পাবা। এইটো ন' মেটাৰ, তোমালোকে এইটো ইয়াত কোনো ধৰণৰ ডাউট নাই। তোমালোকে যদি ভালদৰে পঢ়া শুনা কৰা, তোমালোকে এটা ভাল ফিউচাৰ পাবা। তোমালোকে আজি যিবিলাক বস্তু এক্সপেক্ট কৰি আছা, সেইবিলাক বস্তু তোমালোকে পাই যাবা, নহয় জানো? গতিকে এইবিলাক কথাই হয় এই কবিতাটোৰ যি হাৰ মৰ্ম, যিটো কবিতাটোৰ মূল মৰ্ম এয়াই হয়, মানে অল এবাউট লাইফৰ ডিচিশ্যনৰ ওপৰত ভিত্তি কৰে। অ'কে ছাত্ৰ ছাত্ৰীসকল, আই থিংক তোমালোকৰ পইণ্টটো ক্লিয়াৰ হ'ল। ভিডিঅ'টো যদি ভাল পালা, যদি এক্সপ্লেনেশ্যনখিনি ভাল পালা, যদি বুজি পালা অলপ হ'লেও, তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰি দিবলৈ নাপাহৰিবা। আৰু ছাত্ৰ ছাত্ৰীসকল, দ্য ৰোড নট টেকেনৰ যিখিনি প্ৰশ্নৰ উত্তৰ, সেই প্ৰশ্নৰ উত্তৰখিনি মই অলৰেডি বনাই আহিছোঁ, গতিকে সেই প্ৰশ্নৰ উত্তৰখিনি যদি তোমালোকে বিচৰা, তেনেহ'লে মই ভিডিঅ'টো শেষৰ এণ্ড স্ক্ৰীনত লিংক দি দিম। সেই লিংকত ক্লিক কৰি তোমালোকে দ্য ৰোড নট টেকেনৰ A to Z কুৱেশ্যন আনচাৰ পাই যাবা। মোৰ চেনেলত যদি প্ৰথমবাৰৰ কাৰণে ভিজিট কৰিছে, চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ল'বলৈ নাপাহৰিবা। থেংক ইউ।